আর বিশেষক লাভলিনা মই এখনিতে এটা কথা মূল ফলৰ পৰা কব বিচাৰিম কালিৰে পৰা সোশ্যাল মিডিয়া আৰু সকলোতে বিয়পি থকা ছোৱালীজনীৰ বিষয়ে আটাইতকৈ চৰ্চা হোৱা কথাটোৱে হৈছে সাংঘাতিকভাৱে নম্ৰ আৰু অমায়িক ছোৱালীজনী এই নম্ৰতা আৰু অমায়িকতা শিষ্টাচাৰ যাতে সদায় এনেদৰেই থাকে তাৰ বাবে আমাৰ তৰফৰ পৰা বহুত বহুত শুভকামনা আৰু উজ্জ্বলি উঠা আৰু লাভলিনাক আমি আমাৰ সন্মুখত থকা বিভিন্ন অৰ্গেনাইজেশ্যনৰ তৰফৰ পৰা সম্বৰ্ধনা জ্ঞাপন কৰিব বিচাৰিছে গতিকে মই অনুৰোধ জনাম যেতিয়া মই কৈ যাম আপোনালোকে আহি ইয়াতে সম্বৰ্ধনা জ্ঞাপন কৰিব পাৰিব কিন্তু আমাক জনোৱা হৈছে যে আপোনালোকে ফটোৰ বাবে যাতে ইয়াতে পজ দি ৰৈ নাথাকে কাৰণ অফিচিয়েল ফটোগ্ৰাফাৰৰ পৰা প্ৰত্যেকেই নিজৰ ফটোৰ কপি পাই যাব মই অনুৰোধ জনাম এজন এজনকৈ আহি মই নাম কৰাৰ লগে লগে আহি ইয়াত সম্বৰ্ধনা জ্ঞাপন কৰিবৰ বাবে প্ৰথমে আমন্ত্ৰণ জনাব বিচাৰিছোঁ আসাম অলিম্পিক এছ'চিয়েশ্যনৰ সম্বৰ্ধনা জ্ঞাপন কৰিবৰ বাবে তাৰ পাছতে সম্বৰ্ধনা জ্ঞাপন কৰিব আসাম এথলেটিক এছ'চিয়েশ্যনে আৰু তাৰ পাছতে সম্বৰ্ধনা জ্ঞাপন কৰিব আসাম ফুটবল এছ'চিয়েশ্যনে আসাম অলিম্পিক এছ'চিয়েশ্যনে বিভিন্ন উপহাৰ সামগ্ৰীৰ লগতে তেওঁলোকৰ তৰফৰ পৰা লাভলিনালৈ আগবঢ়াইছে 3,00,000 টকাৰ চেক আমন্ত্ৰণ জনাইছো আসাম এথলেটিক এছ'চিয়েশ্যন আৰু ইয়াৰ পিছতে সম্বৰ্ধনা জ্ঞাপন কৰিব আসাম ফুটবল এছ'চিয়েশ্যনৰ তৰফৰ পৰা তাৰপিছতে অনুৰোধ জনাম আসাম ক্ৰিকেট এছ'চিয়েশ্যনৰ সম্বৰ্ধনা জ্ঞাপন কৰিবৰ বাবে তাৰপিছতে আহিব আসাম ট্ৰেডিশ্যনেল স্পৰ্টছ এণ্ড ড্ৰেগন বোট এছ'চিয়েশ্যন আসাম হেণ্ডলুম এছ'চিয়েশ্যন আসাম ক্ৰিকেট এছ'চিয়েশ্যন আমাৰ হাতত যিহেতু সময় যথেষ্ট কম আছে কাৰণ আপোনালোকে লাভলিনাৰ মনৰ কথা জানিবলৈ আছে বিভিন্ন প্ৰশ্ন আছে গতিকে অকণমান লৰালৰি কৰিব লগা হৈছে আসাম ট্ৰেডিশ্যনেল স্পৰ্টছ এণ্ড ড্ৰেগন বোট এছ'চিয়েশ্যনছ ইয়াৰ পাছত অনুৰোধ জনাম আসাম হেণ্ডলুম এছ'চিয়েশ্যন আসাম হেণ্ডবল এছ'চিয়েশ্যন আসাম চেপক তর্ক এছ'চিয়েশ্যন আসাম খো খো এছ'চিয়েশ্যন আসাম লন বলিং এছ'চিয়েশ্যন আসাম ফেন্সিং এছ'চিয়েশ্যন কেৰাটে এছ'চিয়েশ্যন চাইক্লিং এছ'চিয়েশ্যন অফ আসাম নেটবল এছ'চিয়েশ্যন অফ আসাম আসাম বোট ৰেচিং এণ্ড ৰোয়িং এছ'চিয়েশ্যন আসাম জুডো এছ'চিয়েশ্যন আৰ্চাৰী এছ'চিয়েশ্যন অফ আসাম আসাম টাইথলন এছ'চিয়েশ্যন
অল আসাম কাবাডি এসোসিয়েশন এন্ড ক্রিয়া ভারতী আসাম প্রদেশ, আসাম হকি এসোসিয়েশন এন্ড আসাম যোগা এসোসিয়েশন, অল আসাম টেনিস এসোসিয়েশন, উশু এসোসিয়েশন অফ আসাম, উদ্যোক্তাসকলৰ তৰফৰ পৰা জনোৱা হৈছে বাৰে বাৰে যে যিহেতু সময় কম, গতিকে আমি যদি সম্বৰ্ধনা অনুষ্ঠানত বেছি সময় লগাওঁ তেতিয়া হয়তো লাভলীনাৰ লগত কথা পতাৰ সময়টো যথেষ্ট কমি যাব, গতিকে আমি যিমান পাৰি সোনকাল কৰিবলৈ অনুৰোধ জনাইছোঁ। পূৰ্ব দিশ আলোচনীৰ তৰফৰ পৰা সম্বৰ্ধনা জ্ঞাপন কৰিব, আৰু ইয়াৰ পিছত অনুৰোধ জনাব বিচাৰিছোঁ আমাৰ মাজত উপস্থিত থকা ডিষ্ট্ৰিক্ট এছ'চিয়েশ্যনৰ তৰফৰ পৰা সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ, গুৱাহাটী স্পৰ্টছ এছ'চিয়েশ্যন, কাৰ্বি আংলং স্পৰ্টছ এছ'চিয়েশ্যন, বংগীতা হাজৰিকা ফাৰ্ষ্ট গ'ল্ড মেডেলিষ্ট অফ লন বল ইন নেশ্যনেল গেমছ, আৰু ৰেড এফমাৰ তৰফৰ পৰা আৰ জে মেহি, আসাম রাইফল আর শুটিং এসোসিয়েশন আছে আমার মাজত, গতি তেওঁলোকক সম্বর্ধনা জ্ঞাপন করবলে অনুরোধ জানাইছো। যোৱাকালি রাজ্য চৰকাৰৰ যি সম্বৰ্ধনা অনুষ্ঠান আছিল সেই অনুষ্ঠানত সন্মানীয় মুখ্যমন্ত্রী ডাঙৰীয়াই ঘোষণা কৰিছিল যে লাভলীনাৰ প্ৰশিক্ষকসকলক 10 লাখ টকাকৈ চেক প্ৰদান কৰা হ'ব, আৰু সেই চেক আজিৰ অনুষ্ঠানতে লাভলীনাৰ হাতত প্ৰদান কৰা হ'ব, আৰু এয়া প্ৰদান কৰিব মাননীয় মুখ্যমন্ত্রী ডাক্তৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ প্ৰধান ব্যক্তিগত সচিব দেব কুমার মিশ্র ডাঙরিয়া। আমি তেখেতক লাভলীনার হাতত তেখেতক প্রশিক্ষকর চেক অর্পণ করবলে অনুরোধ জানাইছো। আর একটা বিশেষ অনুরোধ, সন্মুখের ঠাইখিনিত যখন সংবাদকর্মী বা আমার সংবাদকর্মীর বন্ধুসকল আছে তেখেতসকলক আমি বহি দিবলৈ অনুরোধ জানাইছো, যাতে পিছফালৰ যিসকল ক্যামেরার কাম করে আছে তেওঁলোকে সুকলমে নিজের কাম করবেন পাৰে। সন্মুখের থিয় হয়ে অহাযোৱা কৰিলে হয়তো এই গোটেই অনুষ্ঠানটোৰ যি উদ্দেশ্য সেই উদ্দেশ্যটোত আমি সফল নহওঁ। সন্মুখেৰে অহাযোৱা কৰিবলৈ আমি নকৰিবলৈ অনুৰোধ জনাইছোঁ, যাতে অনুষ্ঠানটোত ব্যাঘাত জন্মাৰ পৰা বিৰত থাকে। ৰেডিঅ' গপশপক আমি অনুৰোধ জনাইছোঁ সন্মান জনাবৰ বাবে, আৰু লগতে আমাৰ মাজত উপস্থিত থকা বিদ্যাসাগৰ দাস তেখেতে সম্বৰ্ধনা জ্ঞাপন কৰিব। বিদ্যাসাগরে সম্বর্ধনা জ্ঞাপন করেছে। আমার মাজত উপস্থিত হয়েছে সন্মানীয় ক্রীড়ামন্ত্রী বিমল বরা ডাঙরিয়া। আমি তেখেতক মঞ্চলে আমন্ত্রণ জানাব বিচাৰিছোঁ, যাতে মুখ্যমন্ত্রী ডাঙরিয়ায় যে 10 লাখ টাকাকৈ চেক কালি ঘোষণা করেছিল লাভলীনার প্রশিক্ষকসকলের সেয়া প্রদান করব পাৰে। বইটা বইটা
जिकोनो धरणर शिक्षा जिकोनो खेल तार मूल होइसे एकांत अध्यवसाय श्रमर लगते प्रशिक्षक माने गुरु आरु लाभलीनार गुरु सकलर बाबे राज्य सरकारे आगबढ़ाले सम्माननीय मुख्यमंत्री डांगरिया आगबढ़ाइसे 10 लाख टकाकै चेक और इतना अनुरोध जानो विचारी फोटो जार्णलिस्ट एसोसिएशन और आसाम इलेक्ट्रॉनिक मीडिया और स्पोर्ट्स एसोसिएशन तरफ सम्बर्धना ज्ञापन कर तारे आमार मजल उपस्थित थका सम्मानीय विमल बरा डांगरिया मैं अनुरोध जानो विचारी दुआसार पबर और तार आगते आम मजदूर से मरीगाव डिस्ट्रिक्ट स्पोर्ट्स एसोसिएशन सम्बर्धना जानवे अनुरोध जाना मैं सम्मानीय विमल बरा डांगरिया दुआसार पबर अनुरोध जाना হেৰি মানে পুৰা প্ৰতিদিনৰ সাক্ষাৎকাৰ আছিল ন মানে কোনটো সকলকে সুপ্রভাত জানাইছো যে কালিৰ পৰাই সমগ্র অসমৰ 3 কোটি 50 লাখ জনসাধারণ শিশু কিশোর ছাত্র ছাত্রী যুবক যুবতী আবাল বৃদ্ধ মহিলা সকলোৱে আনন্দৰে বিধৌত হৈ আছে আজি পুৱা বেলা আমি সকলো লগ হৈছো আমাৰ সন্তান যিগৰাকী সন্তানে সমগ্র অসমেই নহয় ভারতবাসী গৌরবান্বিত করলে এ সন্তানক পুনের লগ পাবর কারণে সংবাদ মাধ্যমের মুখামুখি করাই দিবর কারণে উদ্যোগ গ্রহণ করলে অলিম্পিক এসোসিয়েশনে এই এনে ধরনের বাতাবরণ পুয়া বেলাতে অতি সুমধুর হয় সুন্দর হয় জীবনটক জীপাল করে তুলবর কারণে ইয়াতকে যে প্রেরণার বেড়ে একটু নালাগে লাভলীনার প্রতি আমার শুভেচ্ছা অভিনন্দন মরম জানাই যেন শেষেই নহব তথাপিও নিজের কর্মপথার আমি সকলে নিশ্চিতভাবে মনোনিবেশ করবই লাগিব পুনের আজি লাভলীনা ঘুরে যাব দিল্লিলে কেন্দ্রীয় সরকারের পূর্ব নির্ধারিত কেবাটাও কার্যসূচী অংশগ্রহণ করার নিমিত্তে আপনার সকলকে সকলকে স্বাগতম জানাইছো অভিনন্দন জানাইছো শুভেচ্ছা জানাইছো ইয়াত উপস্থিত হওয়ার বাবে অলিম্পিক এসোসিয়েশনে এই সুন্দর পুয়াবলার অনুষ্ঠানের আয়োজন করেছে মানে তেওঁলোককে ধন্যবাদ আর কৃতজ্ঞতা জানাইছো আর পুনের সকলকে অসমবাসী সকলকে যেন লাভবিতার প্রতি শুভেচ্ছার বরষুণে উপস্থায় দিবর কারণে আহ্বান জানাই মোট বক্তব্য সামরণ করেছে ধন্যবাদ আর এটা মানে লাভলীনাক অনুরোধ জানাম দুয়াখর কবর ভাবে মাইক্রোফোন লাভলীনা আগবাই দিবলে অনুরোধ জানালো প্রথমে সকলকে নমস্কার আজি মই গম পোৱা নাছিলো যে প্রোগ্রামটো হব গম পাইছিলো প্রেস কনফারেন্স আছে কিন্তু ইমান মানুহ হব বলে ভবা নাছিলো যেনেকে রুমত আছিল এনেকে গুছি আহিলো যোৱাৰ আগতে সকলোৰে সকলোকে এবাৰ গোটেই অসমবাসীক কথা ক'বৰ কাৰণে চান্স পাইছোঁ মই ভাল লাগিছে আকৌ আহিমেই কেইদিনমানৰ পাছত অলপ দেৰিও হৈছে সকলোকে প্ৰথমে থেংক ইউ কৈ দিছোঁ চৰি মই দুটামান কথা ক'ম বুলি ভাবিছিলোঁ মানে এনেকে কোৱাতকৈ মই ভাবিছিলো কোনোবাই কোৱেশ্যন কৰিলে তথাপিও মই কৈছোঁ যে মই আকৌ অসম উভতি অহাৰ পিছত এদিন মই গোটেই আমাৰ অসমৰ যিখিনি সৰু ল'ৰা ছোৱালীখিনিক মই এবাৰ লগ কৰিম ভাবিছিলোঁ গোটেই এটা যাতে এনেকুৱা প্ৰগ্ৰাম কৰে যাতে গোটেই অসমৰ সৰু ল'ৰা ছোৱালীখিনিক যাতে মই লগ পাওঁ তাত মই সকলোকে মোৰ মেডেলটো এবাৰ টাচ কৰাই সকলোৱে যাতে টাচ কৰিব পাৰে
কথা মই ভাবিছিল মই আহি পেনি মই এবাৰ লগ কৰিম বুলি ভাবিছিল তো এটা প্ৰগ্ৰামটো ঠিক কৰি দিয়ে যদি এবাৰ মানে মেনেলটো যদি টাচ কৰে মই আগতে এবাৰ মানে সপোন আছিলে যেতিয়া মই অনিন্দিপৰ মেনেলটো দেখিছিলোঁ এবাৰ হ'লেও টাচ কৰি চাব মোৰ বহুত মন আছিলে মই এতিয়া ভাবোঁ চাগে সৰু ল'ৰা ছোৱালীখিনিৰো চাগে সেইটো যদি টাচ কৰি চাই সেই ফিলটো মনৰ পৰা আহিব একো নকওঁ বুলি কোৱা ছোৱালীজনীয়ে বহুত কথাই কৈ পেলালে মাত্ৰ দুটামান শাৰীৰ জৰিয়তে আৰু এইখিনিতে মই এটা কথা জনাব বিচাৰোঁ যে লাভলীনাৰ যিবিলাক খেল আছিল তাৰ আগদিনা আমি সকলোৱে এটা প্ৰাৰ্থনা অনুষ্ঠান কৰিছিলোঁ সেই অনুষ্ঠানত এজনী সৰু ছোৱালী লগ পাইছিলোঁ মই ওলাই আহিছিলোঁ ওলাই আহোঁতে ছোৱালীজনীয়ে কৈছিল মই বক্সাৰ হ'ম মই লাভলীনা হ'ম আমাক আৰু বহুত লাভলীনা লাগে বহুত লাভলীনা তোমাৰ পৰা আৰু লাভলীনা ইনস্পায়াৰ হওক তুমি যেনেকৈ ইনস্পায়াৰ কৰিছা তেনেকৈ আৰু বহুত চুকে কোণে থকা প্ৰতিভা ইনস্পায়াৰ হৈ ওলাই আহক আৰু এই কথাখিনি জানিবৰ বাবে এতিয়া আমাৰ মাজত প্ৰণয়দা আছে আসাম অলিম্পিক এছ'চিয়েশ্যনৰ কোৰ কমিটি মেম্বাৰ প্ৰণয়দাই লাভলীনাৰ লগত বাৰ্তালাপ কৰিব আৰু আমাৰ মৰমৰ ছোৱালীজনী যাতে সদায় এনেকৈ থাকে ভগৱানে আৰু বহুত দিয়ক শুভকামনা আৰু আশীৰ্বাদেৰে অসমবাসীয়ে তোমাক উপচাই পেলাইছে জিলিকি থকা ধন্যবাদ অমৃতা খুব বিশেষ দেৰি নকৰোঁ অসমৰ ক্ৰীড়া ইতিহাসৰ আটাইতকৈ গৌৰৱোজ্জ্বল আটাইতকৈ সফলতম মুহূৰ্ত দিয়া কন্যাগৰাকী আমাৰ মাজত আছে আমি দেখাত হাঁহিমুখীয়া ছোৱালীজনী আচলতে বজ্ৰকঠোৰ তেওঁৰ মনোবল সেইকাৰণে অলিম্পিকে জিলিকি উঠিছে মই আমাৰ বিশেষ দেৰি নকৰোঁ কাৰণ আমাৰ সময় হাতত কম আছে মই সংবাদ মেল আৰম্ভ কৰিবলৈ আহিছোঁ আমাৰ মাজত আছে ভাৰতীয় ক্ৰীড়া সাংবাদিক ফেডাৰেশ্যনৰ সভাপতি সুবুদমল বৰুৱা মই সুবুদমল বৰুৱাৰ সৈতে আৰম্ভ কৰিম কাৰণ সুবুদমল বৰুৱাই এইবাৰ টকিঅ'ত আছিলে সুবুদমল বৰুৱা প্ৰথম কৈছিল বৰুৱা কংগ্ৰেচুলেশ্যন অভিনন্দন জনাইছো কোনো সংবাদ কৰ্মীৰ তৰফৰ পৰা লাভলীনা মই এটা বিশেষ প্ৰশ্ন কৰিম কাৰণ সেই প্ৰশ্নৰ সৈতে লাভলীনা আৰু মোৰে সম্পৰ্ক আছে আৰু সেইটো হৈছে টকিঅ' মানে এনেকুৱা এটা অৱস্থা হৈছিল মানে লাভলীনাই অলিম্পিকতে ক্ষান্ত হৈ গৈছিল অলিম্পিকত বন্ধ কৰাৰ ক্ষান্ত হৈ গৈছিল এটা ছিষ্টেম এটা আছে যেতিয়া খেল শেষ হয় তাৰপিছত মিক্স জ'নলৈ আহিব লাগে মিক্স জ'নত তেওঁ আহিছিল ময়ো আছিলোঁ বহুত দেখি বিদেশী বহুত সাংবাদিক প্ৰথমতে বিভিন্নজনে কুৱেশ্যন কৰিছে ধৰক ইণ্ডিয়ানসকলে হিন্দীত কৈছে বিদেশীসকলে ইংৰাজীত কৰিছে এটা সময়ছিল ময়ো প্ৰখ্যাত আছিলোঁ মই অসমীয়া একমাত্ৰ সাংবাদিক এটা মই হঠাতে কুৱেশ্যন এটা কৰিলোঁ যে তুমি বন্ধ পদকতে ক্ষান্ত হোৱা নেকি তেওঁ ফটককৈ চালে অসমীয়াত কৰিছে কিন্তু দেই সকলোৱে কথাবিলাকে চাইছে যে কি হওক কথা তাত তেওঁ অলপ সময় ৰৈ পেলাই তেওঁ উত্তৰ দিলে মই তিনিটা প্ৰশ্ন কৰিলোঁ এই তিনিটা প্ৰশ্নৰ পিছত মোক বাকী সকলে সুধিছে যিসকল ইণ্ডিয়াত যে তই নিজৰ ভাষাটোৰ কথা কৈ দিলি বোলে মই এতিয়া কৈছোঁ যে তহঁতৰ নাই আমাৰ আছে অসমীয়া এগৰাকী ছোৱালী আছে যিয়ে অসমলৈ সন্মান কঢ়িয়াই আনিছে গতিকে মই ধন্যবাদ দিছোঁ এই যে এটা কথা মই অষ্টম প্ৰশ্নটোতে কৰিলোঁ বন্ধ পদকতে ক্ষান্ত থাকে তেতিয়া মানে মই অসমীয়াত কোৱাৰ লগে লগে ফ্ৰেকচনতে ছেকেণ্ড তেওঁ ৰৈ গ'ল তাৰপিছত উত্তৰ দিছিল এই যে মুহূৰ্ত যে অসমীয়াত প্ৰশ্নটো কৰিলে এনেকুৱা অলিম্পিকৰ মঞ্চত সেইটো কেনেকুৱা লাগিছিল মই সেই প্ৰশ্ন উত্তৰটোৱে জানিব বিচাৰিছোঁ যেমন মই এইটো 7 তাৰিখৰ পৰা আজিলৈ পাক ঘূৰণি খাই আছোঁ যে কি কাৰণ 8 তাৰিখে এটা কুৱেশ্যন 8 তাৰিখৰ প্ৰেছ মিট এখন আছিল কিন্তু তেওঁলোকৰ ডিনাৰৰ কাৰণে তেওঁলোকে এই হেৰিত যাব নোৱাৰে এই প্ৰশ্নৰ উত্তৰটো মই ঋণৰ পৰা নামি আহিছিলোঁ বাউটখন জিকি আহিছিলোঁ তাৰ পৰা চবে বহুত কুৱেশ্যন কৰিছে তাৰ মাজতে অসমীয়াত ছাৰে কুৱেশ্যন কৰিলে প্ৰথমতে মই চক হৈ গ'লোঁ যে অসমৰ অসমীয়াত কোনে কওঁ সুধিলে তাৰ পৰা মই কথাকেইটাৰ এনচাৰ দিলোঁ আৰু বহুত বেছি ভাল লাগিলে যে টকিঅ'ৰ নিচিনা জেগাৰ এডোখৰত মই তেতিয়ালৈকে কোনো অসমীয়া মানুহৰ লগত কথা পাতিবলৈ পোৱা নাছিলোঁ ফোনত অকল ঘৰৰ মানুহৰ লগতে কথা পাতিছিলোঁ ভাল লাগিছিলে বহুত বেছি ভাল লাগিছিলে और जो लॉन्ग टर्म आपका प्लान रहेगा पेरिस ओलंपिक के लिए तो फॉरवर्ड प्लान आपका क्या है क्या फॉरवर्ड प्लान सोचा है दूसरी बात
आपके सेमीफाइनल बॉर्ड के पहले हम आपके गांव में गए थे, आपके माता जी से मिले, आपके पिताजी से मिले। आपके लिए बहुत चैलेंजिंग एक साल रहा, पर्टिकुलर कोविड का इशू रहा, फिर आपके माता जी का हेल्थ खराब रहा, तो इमोशनली कितना ओवरकम करना पड़ा उस सिचुएशन को? पहले आपने पूछा कि नेक्स्ट का प्रिपरेशन का, उससे वर्ल्ड चैंपियनशिप और कॉमनवेल्थ गेम्स, एशियन गेम्स और फिर पेरिस ओलंपिक है, तो मुझे अभी इस मतलब ओलंपिक में जो सेमीफाइनल मेरा बाउट था, तो उसमें बहुत सारी चीज़ मुझे पता चला कि मुझे कि और किस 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 के ऊपर काम करना है खुद के ऊपर। तो मैं अभी मुझे लगता है कि मैं एक जो अभी 4 इयर्स का सर्कल है, तो इसके लिए मैं एकदम स्टार्टिंग से स्टार्ट करूंगी नया से, कि मैं ये कोशिश करूंगी कि कोई भी मेरे में कमी ना रहे, कि पेरिस ओलंपिक में मैं कोई भी एक्सक्यूज ना दे सकूं, और उसके बीच जो कंपटीशन आएंगे उसमें मैं अपने आप को चेक कर पाऊंगी कि मैं कितने तक मैं कर पा रही हूँ, तो इसका होगा। और दूसरा जो इस साल में बहुत प्रॉब्लम्स आई, प्रिपरेशन इतना अच्छे से नहीं हो रहा था, कोविड भी मैं पॉजिटिव भी हुई थी और लॉकडाउन की वजह से घर में भी रही, फिर मम्मी भी बीमार हो गई, तो बहुत सारी प्रॉब्लम्स आई, लेकिन मैं अपना सेल्फ बिलीव नहीं छोड़ा, मैं खुद के ऊपर विश्वास रखती थी कि मैं कर पाऊँगी, और शायद मैं उतना तो नहीं कर पाई, लेकिन मैं एक मेडल इंडिया के लिए ला। थैंक यू। কালি দাবিলে কৈছিলে যে তেওঁ কথা ক'ব নাজানে, তেওঁ খেলিব জানে বক্সিং ৰিঙত, কিন্তু আচলতে যিখিনি কথা কয় খুব মেচিয়ৰ কথা আৰু মানুহৰ অন্তৰ চুই যায় শুনে শুনে, তাইৰ দাবিলে কথা আমাৰ সকলোৰে অন্তৰ চুই যায়। কালিও তাই বক্সিং ফেডাৰেশ্যনৰ যিটো সম্বৰ্ণ অনুষ্ঠান, উপস্থিত সকলোকে, আমাৰ ক্ৰীড়ামন্ত্ৰী আছিল তেওঁ সম্বন্ধে সকলোকে তাই কন্দিয়াই পেলাইছে, চুকুমাৰী সকলো ওলাইছিল তাইৰ কথাই। আৰু এতিয়া মই মাতিছো বিদ্যুৎ কলিতা, অসমীয়া প্ৰতিনিধি, হাত হাতে গ'লে যোনজন সাংবাদিক মই নাম কওঁ, বিদ্যুৎ কলিতা অসমীয়া প্ৰতিনিধি। এক্সেলেশ্যন লাগে না, যিটো সুধিম বুলি ভাবি আছিল, অলমষ্ট পালোঁ এই বছৰটো এডজাৰ পাইছোঁ বাৰু, তথাপি মই এটা যে পদক পোৱাৰ যেতিয়া নিশ্চিত হৈছে, পদক পোৱাৰ পৰা আজিলৈকে এই মুহূৰ্তলৈকে আগৰ লাভলীনা আৰু পদক পোৱাৰ পিছৰ লাভলীনা পাৰ্থক্যটো মই একেই আছোঁ, খালি মোক মানুহে পদক এটা লৈ আহিছোঁ কাৰণে বহুত মৰম কৰিছে, কাৰণ বহুতে বহুত আশা কৰি আছিলে। মই নিজকে লাকি বুলি ভাবিছোঁ যে মই এইটো মোৰ মই অপৰচুনিটি পালোঁ যে মই আমাৰ অসমৰ কাৰণে, আমাৰ দেশৰ কাৰণে মই কিবা এটা কৰিব পাৰিলোঁ। মই যাতে সকলোৰে যিখিনি মোৰ কাৰণে মৰম চেনে, মোৰ ওপৰত আশা কৰিছে, মই কৰিব পাৰিম বুলি ভাবিছে, সেইখিনি যাতে মই আগলৈও বজাই ৰাখিব পাৰোঁ, সেইটোৱে মই চেষ্টা কৰিম। মই একেই আছোঁ মই ভাবোঁ। লাভলীনাই মাটিৰ লগত আছে আচলতে, ডাউন টু আৰ্থ বুলি যিটো কোৱা হয়, আৰু কালিও তাই লাভলীনাই গৈছে যে তাইক স্পেচিয়েল ট্ৰিটমেণ্ট নালাগে, আপোনালোকে আপোনালোকৰ মাজৰ হিচাপে ট্ৰিট কৰক, ইয়াৰ যি চকীখন দিওঁতে আপত্তি কৰিছে, তে এইখন চকীত মোক কিয় দিছে বেলেগে বহিবলৈ, গতিকে লাভলীনা তেনেকৈ আছে। মই ভাবোঁ যে পদক পোৱাৰ পিছত লাভলীনাৰ খুব বিশেষ সলনি মানে। মই মাতিব খুজিছোঁ জয়ন্ত কুমাৰ দাস, DY365 জয়ন্ত, হাতখন লাগিব জয়ন্ত। শুভেচ্ছা জনালোঁ লাভলীনা, এটা বিশেষ প্ৰশ্ন মই বহুদিনৰ পৰা ভাবি আছোঁ, তাৰমানে তোমাৰ অলিম্পিক যোৱাৰ পিছৰ পৰা গুৱাহাটী চাই এগৰাকী পৰীক্ষক আছে গীতা চানো, তুমি হয়তো পাইছা, কিন্তু এতিয়া তেওঁ চাইত নাই, তেওঁ এতিয়া ডিৰেক্টৰ স্পৰ্টছত আছে, কিন্তু তেওঁৰ চাকৰিটো এতিয়াও মানে পাৰ্মানেণ্ট হোৱা নাই, এতিয়াও পাৰ্মানেণ্ট হোৱা নাই, বছৰৰ মূৰত তেওঁ দৰমহা পায়, তেওঁ খুব দুখ কৰিছে এই ক্ষেত্ৰত যে মই কিবা এটা এই পাব লাগে। 2003 চনৰ পৰা তেওঁ কাম কৰি আছে, তেওঁক তুমি কেনেধৰণে আগুৱাই নিয়াৰ কথা ভাবিবা, তেওঁক কেনেধৰণে তুমি সান্তনা দিবা, কি ক'বা তেওঁ? গীতা মেমৰ লগত ময়ো বহুত বছৰৰ পৰা তেওঁৰ লগত, হয় মই তেওঁৰ লগত প্ৰশিক্ষণ লোৱা নাই, কিন্তু তেওঁৰ লগতে মই বহুত কম্পিটিশ্যন খেলিব গৈছোঁ, মেমৰ কিছুমান শিকোৱাও মোৰ বহুত পচন্দ হয়, আৰু আমাৰ অসমৰ কাৰণে মেমে বহুতখিনি কৰিছে, তেওঁ মণিপুৰৰ হয় কিন্তু তথাপিও অসমতে থাকি অসমৰ প্লেয়াৰ্ছ উলিয়াবৰ কাৰণে চেষ্টা কৰিছে, তেওঁৰ আণ্ডাৰত বহুতখিনি প্লেয়াৰ ওলায়, যিমানখিনি ইণ্টাৰনেশ্যনেল বক্সাৰ আমাৰ বক্সিঙৰ আছিলে তেওঁৰ আণ্ডাৰতে আছিলে, আৰু তেওঁ বহুতখিনি কৰিলে, মই ভাবোঁ যে তেওঁ যদি চাকৰিটো পাৰ্মানেণ্ট হয় বহুত বেছি ভাল হ'ব, তেওঁ আমাৰ অসমৰ কাৰণে বহুতখিনি অৱদান আছে, আমাৰো দায়িত্ব হয় যে তেওঁ এটা
ঠিক আছে আমার মাজত রাজ্যের ক্রীড়া মন্ত্রী বর্তমান আছে আমি আশা করি লাভলীনার এই আবেদন শুনব আর একটা কথা মানে ধন্যবাদ এই জায়গাতে দিছো যে আমার মূর একটা শোধ বিমল বরা ডাঙরি আসে যেটা মানে পদুম বড়ো যিজনে লাভলীনা প্রথম ইয়াত চিনাক্ত করেছিল তাই সরু পথারত গিয়ে এই পদুম বড়ুক মানে কোথাও যে আপনি পুরস্কৃত করব লাগে অকল পদুম বড়ুকে নয় চারিজন বৎসক সরকারে পুরস্কৃত করে আসলে আমি ধন্যবাদ বহু ধন্যবাদ আপনার মানে এটা ববিতা গগৈ প্রাগ নিউজ ববিতা ববিতা হাতে লাগি বলে এই সফলতার পথত বহু প্রত্যাহ্বানের তুমি সম্মুখীন হয়েছা এনেকুৱা এটা প্রত্যাহ্বান যেটো তোমার অন্তরত চুই গেছে অন্তরত সাজ বহি গেছে কিবা এটা কব বিচারিবা এনেকুৱা প্রত্যাহ্বান বহুতখিনি এনেকুৱা সময় আহিছিল আর মই এনেও বেছি ইমোশনেল অলপ হৈ মানে কথা কওঁতে মোৰ চকু পানী ওলাই বহুত এনেকুৱা টাইম গল কিন্তু মই ভাবিছিলোঁ যে কিবা এটা ডাঙৰ পাবৰ কাৰণে সৰু সুৰা এইবোৰ বস্তু আহিয়ে থাকিব মোৰ লক্ষ্যটো অকল অলিম্পিক ৰাখিব লাগে মই সেইটোৰ ওপৰতে মই বেছি ধ্যান দিছিলোঁ এইখিনি বস্তু হৈছিলে মই আকৌ মনত পেলাই নাথাকোঁ যাতে মোক আকৌ সেইখিনিয়ে আকৌ দুখ লগোৱে ছোৱালীজনীক আচলতে এটা পোকে কামুৰিছিলে সৰুতে যে কিবা এটা কৰিবলে তাৰ কাৰণে মুৱাই থাই খেলিছিলে থাংটা খেলিছিলে কিক বক্সিং খেলিছিলে তেখেত বক্সিঙত আহিলে কিবা এটা কৰাৰ যিটো দুৰ্দমনীয় যিটো হেঁপাহ সেই হেঁপাহৰ তাৰণাত গৈ আজি অলিম্পিকৰ প্ৰতি আমাৰ জিতিকি উঠিছিল ছোৱালীজনী ধীৰাজ হাজৰিকা প্ৰতিদিন টাইম প্ৰথমে তোমাক অভিনন্দন জনাইছোঁ আমি তোমাৰ দুখন বাউট আমি চাইছিলোঁ কোৱাৰ্টাৰ ফাইনেল আৰু ছেমি ফাইনেল আমি যদি তুলনা কৰোঁ দুখন বাউটৰ কথা তেতিয়াহ'লে তোমাৰ বাবে প্ৰত্যাহ্বান কোনখনত বেছি আছিল আমি কোৱাৰ্টাৰ ফাইনেলখনত দেখিছোঁ আৰু ছেমি ফাইনেলখনতো যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে কেনেধৰণে আগবাঢ়িছিলা বা কিমান প্ৰত্যাহ্বান আছিল তোমাৰ কাৰণে অলিম্পিকত গৈ প্ৰতিখন গেমে বহুত বেছি মানে বহুত বেছিয়ে টাফ হয় বুলি আমি ভাবোঁ কাৰণ গোটেই দেশখনৰ যোনজন প্লেয়াৰ আহে তেওঁ অলিম্পিক বুলিয়েই গোটেই 4-5 বছৰ ট্ৰেইনিং কৰি আহে তেনেহ'লে প্ৰতিজন বক্সাৰে মোৰ কাৰণে টাফ আছিলে কিন্তু মই মোৰ ওপৰত নিজৰ ওপৰত বিশ্বাস আছিলে যে মই গ'ল্ড মেডেলেই ল'ম মোৰ দুজনী ছোৱালীৰ লগত মই ছেমি ফাইনেল খেলিছিলোঁ কোৱাৰ্টাৰ ফাইনেল খেলিছিলোঁ তেওঁৰ লগত মই 4 বাৰ হাৰিছিলোঁ তেওঁৰ কাৰণে মোৰ মেণ্টেলি অলপ ষ্ট্ৰেছ আছিলে কিন্তু মই ভাবিছিলোঁ যে এইবাৰ মই নিজকে প্ৰুভ কৰিব লাগিব আৰু ছেমি ফাইনেলত যোনজনী ছোৱালীৰ লগত আছিলে তাইৰ লগতো সিমানেই প্ৰতিখন বাউটেই মোৰ কাৰণে বহুতেই বেছি টাফ আছিলে আৰু মই সেইটো কথা গমো পাইছিলোঁ যে হ'ব বুলিও ছেমি ফাইনেলখনো তেনেদৰে টাফেই আছিলে কিন্তু মই ভাবোঁ যে তাইক মই মাৰিব নোৱাৰাকৈ নহয় মই নিশ্চয় তাইক মাৰিব পাৰিম কাৰণ মোৰ নিজৰ কম্পিটিশ্যন মোৰ নিজৰ লগতহে মই তাইৰ লগত হাৰি তাইৰ কাৰণে মোৰ বেয়া পাম এনেকুৱা একো নাই কাৰণ তাই মোৰ ভুলখিনি দেখাই দিছে মই আৰু বেছি ষ্ট্ৰং হ'ব লাগিব মই এইটো বুজি পাইছোঁ নিজৰ লগত ফাইট কৰিছে সদায় সেইকাৰণে আগবাঢ়ি যাবলৈ সক্ষম হৈছে দীপাংকৰ কলিতা দ্য নিউজ প্লাছ দীপাংকৰ অলিম্পিকলৈ কোৱালিফাই হোৱাৰ পৰা বৰ্তমানলৈ ঘূৰি অহালৈকে আপোনাক লৈ যথেষ্ট চৰ্চা হৈছে আপোনাৰ বিষয়ে বহুতে বহুখিনি কথা জানিব বিচাৰিছে মোৰ দুটা প্ৰশ্ন আছিলে মোৰ প্ৰশ্নকেইটা হৈছে যে আপোনাৰ হবি কি আৰু আপুনি কি কি কিতাপ পঢ়ি ভাল পায় কিতাপো পঢ়ো কিন্তু সবেই গমে পাইছে যে পঢ়াত বৰ ভাল নহয় কিন্তু লাগিলে এখন মোৰ কিতাপ পঢ়িবলৈ মোক কেইবাদিনো ফোন কৰিলে মই কওঁ নহয় হিমালয়ৰ শিখৰ এখন বুলি আমি এটা ফৰেইন টিমত মই গৈছিলোঁ কিস্তুৱাৰ হিমালয় সেইখন কিতাপৰ কাহিনীবিলাক পঢ়ি পঢ়ি মই বহুদিন ফোন কৰিছিলোঁ লাগিলে এই কিতাপখনৰ কাহিনী মোক সুধিছিলে যে থপকৰ লগত আপুনি লগ পাইছে নাই সেই কেৰেক্টাৰ লগত কিন্তু কিতাপখন পঢ়িছিল বুলি মোক লাগিলে মোক কৈছিলে কেইবাটাও কাহিনী কৰিছিলোঁ মোৰ লগত এতিয়া কিতাপ পঢ়াৰ সময় পোৱা নাই এতিয়া একদম সময় নাই ঠিক আছে মই আৰ জে প্ৰীতি আৰ জে দানী ৰেডিঅ' গপচাপ প্ৰথমতে অভিনন্দন লাভলীনা আৰু তুমি গান শুনো বুলি ক'লা যিহেতু আমি ৰেডিঅ' গতিকে মই এইখিনিতে অকণমান ফালৰি কাটি যদি গানৰ কথা সোধো তোমাক ৰেডিঅ' যিহেতু তুমি নিশ্চয়কৈ কোচিঙত আছিলা ট্ৰেইনিঙত আছিলা অসমৰ বহুত বস্তু মিছ কৰিছা অসমৰ বিহু মিছ কৰিছিলা নেকি যোৱা বছৰটো বাৰু হোৱাই নাই ক'ভিডৰ কাৰণে বিহু মিছ কৰোঁ
কারণ কলে প্রথমে বিহুটোয় মোর মনলে আহে সরপরে যে আমি হুঁচরি গাবর কারণে গেছিল বিহুর টাইমত সেইকেইদিন মানে মনের যেদরে আমি উৎফুল্লিত হয়ে আসলো সেই সময়খিন মনত পড়ে কারণ এটা বহুত বছর হল বিহু পায়ে পো নাই কেতিয়াবা আহিলেও সেই এদিনের কারণে বিহু যে নালাগে এদিনের কারণে আহি পিনি গুছি যাওয়া হয় সেই বিহুর ডান্স সকলে আহি পিনি ঘর হুঁচরি মারে সেই সকলখিন বহুত মনত পড়ে। ট্রেনিং হয় আমার ফাংশন সাংশন হলো আর বিহুর কেতিয়াবা আমি ডান্স করো। মই এই কথাটো আমি নিজেও চিন্তা কৰোঁ যে আমাৰ ইণ্ডিয়াত কিয় মেডেল ইমান কম আহে আৰু বাকী কাণ্ট্ৰিখিনিত কিয় ইমান বেছি মেডেল আহে। আমাৰ ইণ্ডিয়াত কিছুমান প্ৰব্লেম আছে যেনেকৈ স্পৰ্টছৰ বিষয়ে এডুকেশ্যন চিষ্টেমটোত স্পৰ্টছৰ বিষয়ে একো নলেজেই নাপায়। খেলি গৈ থাকে কিন্তু কি খেলিব লাগে কেনেদৰে ট্ৰেইনিং কৰিব লাগে তাৰ বিষয়ে একো ভালদৰে নাজানে। কোচ বহুত আছে খেলি খেলিহে কোচিঙৰ বিষয়ে জানি গৈছেগৈ কিন্তু বাহিৰৰ কান্ট্ৰিত এনেকৈ থাকে স্পৰ্টছৰ এটা ছাবজেক্ট থাকে কম্পালচৰি ছাবজেক্ট থাকে যে একেবাৰে সৰুৰ পৰাই স্কুলৰ পৰা একেবাৰে গ্ৰেজুৱেশ্যনলৈকে সেই স্পৰ্টছ ছাবজেক্টটো লৈ পিনি তাৰ ওপৰতে গ্ৰেজুৱেশ্যন কৰিব পাৰে। তাৰ কাৰণে যোনখিনি স্পৰ্টছৰ স্পৰ্টছ ছায়েন্সখিনি বুজি পায় আৰু স্পৰ্টছ ছায়েন্সৰ সহায়ত আমি কিবা এটা যদি মই পাঁচ এটাই মাৰিছোঁ সেই পাঁচটো কিমানটো জোৰত লেণ্ড হ'ব কিমানটো জোৰত মই মাৰিব লাগিব আৰু কিমানখিনি মই ট্ৰেইনিং কৰিব লাগিব কিমান ৰিকভাৰী ল'ব লাগিব সেই গোটেইখিনি বস্তু সিহঁতি আগতীয়াকৈ জানি থয়। আৰু স্পৰ্টছৰ আমাৰ হাৰ্ডৱৰ্ক বাকী কাণ্ট্ৰিতকৈ আমাৰ ল'ৰা ছোৱালীখিনিয়ে হাৰ্ডৱৰ্ক বহুত বেছি কৰিব পাৰে কিন্তু আমাৰ পেৰেণ্টছখিনিয়ে তেওঁলোকক সেইখিনি ভয় কৰে যে কেৰিয়াৰ কেনেকৈ বনিব কাৰণ একো কাৰ ওপৰত বিশ্বাস কৰিব সেইটোৰ ওপৰত গ্ৰেজুৱেশ্যন ল'বৰ কাৰণেও একো ছিষ্টেম নাই। তো যদি এডুকেশ্যন ছিষ্টেমটোত স্পৰ্টছৰ এটা ছাবজেক্ট কম্পালচৰি হিচাপে কৰি দিয়া হয় তেনেহ'লে মই ভাবোঁ যে এতিয়া নহ'লেও আৰু দহ বছৰৰ পিছত আমাৰ ইণ্ডিয়াৰ পৰা ইমানেই মেডেলিষ্ট ওলাব যে বাকী কাণ্ট্ৰিখিনিকো বিট কৰিব পাৰিব কাৰণ আমাৰ ইণ্ডিয়াত ইমানেই টেলেণ্ট আছে। বঢ়িয়া মই আমাৰ শেষ হ'ব লাগিছে খুব বেছি সময় নাই আমাৰ হাতত। ৰঞ্জিতা ৰাভা নিউজ টাইম আছে আমাৰ ৰঞ্জিতা। হেল্ল' লাভলীনা তুমি যেনেকৈ আবেগিক হৈছা এই মুহূৰ্তত মই কিয় নাজানো আজি খুব আবেগিক হৈছোঁ চাগে মোৰ চকুলো ওলাব আৰু লাহে লাহে। তোমাক দেখিছোঁ তোমাৰ চুলি দীঘল আছিলে ধুনীয়াকৈ তুমি সাজিছিলা কাচিছিলা আৰু তোমাৰ তুমি মেখেলা চাদৰো পিন্ধিছিলা কিন্তু আমি বাতৰিত পঢ়িবলৈ পাইছিলোঁ তুমি মেখেলা চাদৰ পিন্ধিবলৈ বেয়া পাইছিলা। এতিয়া মোৰ মানে আতি কৰি ঘুমোৱা হৈছে কুৱেশ্যনটো মানে মই মই কৈছোঁ যে মেখেলা চাদৰ পিন্ধি মই বেয়া পোৱা নাছিলোঁ মেখেলা চাদৰ পিন্ধি মোৰ কাৰণে ছুটি হৈছিলে মই সেইটো কাৰণে বেয়া পাইছিলোঁ কাৰণ মোৰ হাইটৰ জোখত মই কোনো চাদৰ মেখেলাই পোৱা নাছিলোঁ। কিছুমান ফটো আছে চাগে মোৰ এতিয়াও য'ত মই মেখেলা চাদৰ পিন্ধিছিলোঁ মোৰ বাহঁতৰ লগত কাজিয়া লাগিছিলোঁ যে মোক মেখেলা চাদৰ পিন্ধিবলৈ দে বুলি। আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত মই প্ৰথমেতো সকলোখিনিকে লগ কৰাৰ কথাটো মই কৈছোঁৱেই কাৰণ সিমানটো বয়সত যদি এটা সপোন এটা যদি দেখিব পাৰি সেই মেডেলটো যদি চুব পাৰে তেতিয়াহ'লে নিশ্চয় মনত সেইটো ভাৱ আহি যায়। তেতিয়া ডাঙৰ হৈ তেওঁলোকক এইটো ক'বলৈ কোনো নাথাকে যে তই নোৱাৰ কৰিব সেই সৰু বয়সতে যদি সেইটো মনৰ ভাৱ আহি যায় তেনেহ'লে ডাঙৰ হৈ সেই ভাৱটোত কোনো ৰখাব নোৱাৰে তেওঁলোকক নিজৰ মনৰ পৰা এটা আহিব তেতিয়া নিজে ল'ৰা ছোৱালীখিনি বেছি সোনকালে ওলাই আহিব বিচাৰিব আৰু খেলিব বিচাৰিব কৰিব বিচাৰিব তেওঁলোকক না ক'ব লগা কোনো নাথাকে কাৰণ আমাৰ কালচাৰটো এনেকুৱা যে ভয় খুৱায় মানে তই এইটো কৰিলে এইটো হ'ব তই এনেকৈ থাকিলে এনেকৈ হ'ব সেই বস্তুটো যাতে নাথাকে ল'ৰা ছোৱালীখিনি চব কৰিব পাৰিব কিয় নোৱাৰিবি এই মটিভেশ্যনটো যাতে চবেই দিব লাগে আৰু মই ভাবোঁ সেইটোৰ পৰা বহুত হাতত সময় একেবাৰে নাই আৰু অকণমান সময় দিছোঁ পাঁচ মিনিট অভিলাষা অভিলাষা কৰিছে অভিলাষা বৰা নিউজ লাইভ অভিলাষা বৰা বহুত অভিনন্দন কালি এয়াৰপৰ্টৰ পৰা পাই আছো এতিয়ালৈকে
কংগ্ৰেচুলেচন সো মাচ মানে কিমান কি কম ভাষাৰে বুজাব নোৱাৰি ইমান ভাল লাগিছে আপোনাৰ প্ৰতিখন বাউট মেক্স চাইছোঁ চ' পৰা চিঞৰিছোঁ মই নিজে প্ৰথম কথা এগৰাকী যুৱতী হিচাপে আগৰ জীৱনীক মই কৃতজ্ঞতা গ্ৰহণ কৰিছোঁ থেংক ইউ চ' মাছ গাৰ্ল পাৱাৰটো যোনটো যিজনে আগবঢ়াই দিলে আপুনি আৰু বৰ্তমান যিটো ট্ৰান্সফৰ্মেশ্যন আপুনি আনি দিলে ট্ৰান্সফৰ্মেশ্যন বিগ ট্ৰান্সফৰ্মেশ্যন বুলি ক'ব লাগিব স্পৰ্টছ ক্ষেত্ৰতে হওক বা বিশেষকৈ মহিলা যিধৰণে আগবাঢ়ি আহিলে স্পৰ্টছৰ ক্ষেত্ৰত আকৌ বক্সিঙৰ ক্ষেত্ৰত আপুনি কি কয় থাকিব কাৰণ বিভিন্ন সময়ত ডিফেক্সন আহি যায় ল'ৰা ছোৱালী তাকো বক্সিঙৰ ক্ষেত্ৰত কি ক'ব আপুনি মই ভাবোঁ যে মহিলাৰ ক্ষেত্ৰতে এতিয়া যিদৰে আমাৰ অলিম্পিকতো মহিলাই যেনেদৰে পদক্ষিতা দেখাইছে তো বহুত ছোৱালীয়ে মটিভেশ্যন পাইছে ছোৱালী কাৰণ ছোৱালীক দবাই ৰাখে আগতে এইটো ছিষ্টেম আছিলে এতিয়াও আমাক ভাবে যে ছোৱালী জন্ম হৈছে কি হ'ব কিন্তু তথাপিও বহুত চেঞ্জেছ আহিছে আৰু ছোৱালীয়ে নিজক ভাবে যে মই নোৱাৰোঁ কৰিব মই ছোৱালী মইনো ক'ত পাৰিম সেই বস্তুটো যাতে ছোৱালীৰ মনৰ পৰা ভাবিছোঁ অলপ আঁতৰিছে বুলি কিন্তু মই ভাবোঁ যে সেই বস্তুটো আঁতৰাব লাগে আমি ছোৱালী হয় চব কৰিব পাৰোঁ ল'ৰাই যেনেদৰে চব কৰিব পাৰে আমিও সেনেদৰে চব কৰিব পাৰোঁ সেই বস্তুটো যদি বিশ্বাস আহে মই আগতে বহুত ভয় কৰি পিনি খেলা নহয় মানে বহুত ষ্ট্ৰেছ লৈ পিনি খেলোঁ কি হ'ব কি নহ'ব এই কথাটো মই বহুত চিন্তা কৰিছিলোঁ হাৰিলে কি হ'ব কিন্তু মই অলিম্পিকত খেলোঁতে সেই ষ্ট্ৰেছটো নাছিলে মই গম পাইছিলোঁ যে চবেই মোৰ কাৰণে প্ৰাৰ্থনা কৰিছে মই বহুত বেছি ভাল খেলিম আৰু ভাবিছিলোঁ যে মই গোটেই 8 বছৰ ট্ৰেইনিং কৰি 8টা কম্পিটিশ্যনেই মই মানে যিমান কম্পিটিশ্যন খেলিছোঁ চবতে মই ভয়ে ভয়কৈ খেলিছোঁ মই খেলিম কেতিয়া মই ভাবিছিলোঁ সেইটো ভাবি পিনি আৰু সেই মনৰ পৰা সেই ইমান দিনৰ যিটো লুকুৱাই ৰাখিছিলোঁ ওলাই গৈছিলে দূৰদৰ্শন কেন্দ্ৰ গুৱাহাটীৰ পৰা আন্তৰিক অভিনন্দন জনাইছোঁ লাভলীনা নামতেই সুগন্ধি মানে বিলাই থকা হৈছে সুগন্ধি বিলীন হৈছে মই এটা সৰু প্ৰশ্ন কৰিছোঁ সৰু যদিও গুৰুত্বপূৰ্ণ যিহেতু আমাৰ সমগ্ৰ অসমৰ গাঁৱে ভূঞে সাংঘাতিক ক্ৰীড়া প্ৰতিভা আছে সেই প্ৰতিভাবিলাক আপুনিও নিশ্চয় জানে কিন্তু এটা উপযুক্ত মাধ্যমৰ অভাৱত প্লেটফৰ্মৰ অভাৱত বহুখিনি মানে তেনেকৈ এক্সপ'জ হোৱা নাই এতিয়া যিহেতু মন্ত্ৰী মহোদয়ো আছে আপুনি এই আমাৰ অসমৰ গোটেই অসমৰ কাৰণে সাধাৰণতে বেচিক ইনফ্ৰাষ্ট্ৰাকচাৰ যিটো একেবাৰে আন্তঃগাঁথনি যিখিনি একেবাৰে ন্যূনতম আন্তঃগাঁথনি কি হোৱাটো বিচাৰে হয় এতিয়া বহুতখিনি চেণ্টাৰ বহিবৰ কাৰণে আমাৰ গভৰ্ণমেণ্টে বহুতখিনি হাতত লৈছে মই ভাবোঁ যে আগন্তুক সময়ত সেই গোটেই গাঁও অঞ্চলৰ গোটেই ল'ৰা ছোৱালীখিনি ওলাব মই সেইটো কাৰণে কৈছোঁ যে যদি গাঁও অঞ্চলৰ ল'ৰা ছোৱালীখিনি খেল ধেমালি কৰিবৰ কাৰণে ওলাইতো আহিব কিন্তু তেওঁলোকক শিকাব কোনে শিকাবতো লাগিব যদি সিহঁতক শিকাবই নোৱাৰে তেনেহ'লে তেওঁলোকে সেইটো বস্তু কেৰিয়াৰ হিচাপে কেনেকৈ ল'ব তো প্ৰথমতে সেই এডুকেশ্যন ছিষ্টেমটোত স্পৰ্টছ ভৰাব লাগিব তাৰপিছত চেণ্টাৰখিনিতো বহাই আছেই কাৰণ আমি এতিয়া মই অসমত থাকোঁ কিন্তু মই বাহিৰতো সেই চেণ্টাৰৰ কাৰণে যাওঁ কিন্তু চেণ্টাৰ তেতিয়া ওলাই যাব যদি যোনটো বস্তু ক্ৰেজ এটা আহি যাব সেই চেণ্টাৰ য'তে বিচাৰি হ'লেও সেই ল'ৰা ছোৱালীখিনিয়ে নিজে বিচাৰি ল'ব আৰু হয় এটা বেছিক ষ্ট্ৰাকচাৰ লাগে সেই বস্তুখিনিও এতিয়া কৰি আছে আৰু মই ভাবোঁ আগন্তুক সময়ত সেই গোটেইখিনি কৰিব পাৰিব আমাৰ অসম গভৰ্ণমেণ্টে যেনেদৰে কাম কৰি আছে প্ৰথমতে ঈশা পৰিয়ালৰ পৰা তোমালৈ অভিনন্দন জ্ঞাপন কৰিছোঁ মোৰ এটা সৰু কুৱেশ্যন এটা আছিলে যে অসম চৰকাৰে যিটো তোমাক চাকৰি আগবঢ়াইছে ডি এছ পি যোনটো চাকৰি সেই চাকৰিটো কৰিবলৈ যদি কৰা তুমি সুখী হ'বানে আৰু সেই চাকৰিটো কৰি থাকোঁতে তোমাৰ যি আগবাঢ়ি যোৱাৰ বা যি প্ৰশিক্ষণৰ ক্ষেত্ৰত কিছু অসুবিধাৰ সৃষ্টি হ'বনে চাকৰি মই চাকৰিৰ কাৰণে মেইন প্ৰথমটো মই খেলাই নাছিলোঁ কিন্তু তথাপিও মোৰ মা দেউতাই বিচাৰিছিলে যে নিজৰ ছোৱালীজনীয়ে চাকৰি এটা পাওক যদি আৰু 10-15 বছৰৰ পিছত তাই কি কৰিব মা দেউতাৰ সেইটো ভয় আছিলে কিন্তু মোৰ এটাই লক্ষ্য আছিলে মই অলিম্পিকৰ মেডেলটো লোৱা আৰু চাকৰিটো মোক কৈছে যে মই একো ডিউটি কৰিব নালাগে তাত মোৰ সেইটো অনাৰী হিচাপে দিয়া হৈছে তেনেদৰে ডিউটি কৰি আমাৰ পুলিচত যিমানখিনি লোক আছে তেওঁলোকে ডিউটি কৰি পিনি তেওঁ দেশৰ কাম কৰে মই সেনেদৰে দেশৰ কাৰণে মেডেল লৈ আনি পিনি সেইখিনি ডিউটি মই পূৰা কৰিম বঢ়িয়া বঢ়িয়া সুন্দৰ আজি মেডি ৰেড এফ এম
Mandy, Abla. Thank you so much, Pranila. First of all, congratulations, Lavina, from 93.5 Red FM. 93.5 Red FM, we are really happy and proud to be a part of this meeting today. And more at a whole of the personal side. Profound to hold it, Jitia, Apni Yabra, Goisil Tokyo, airport or Jitu Jatra Apuner. Apni quietly you just went away, right? But when you came back, when you Guri again, hey, Ekita airport. আপোনাক এনেধৰণে আপোনাক ৱেলকাম জনালে গতিকে সেই যিটো বিফৰ এণ্ড আফটাৰ মুভমেণ্টটা সেইটো কেনেকুৱা লাগিলে আৰু দ্বিতীয়তে ৰাষ্ট্ৰপতি প্ৰশ্ন এজ এ ৰোল মডেল ওৱান ৱৰ্ড মেছেজ টু অল দি ইয়াংষ্টাৰ্ছ থেংক ইউ সেইটোৰ পৰা এইটো কথা বুজি পায় যে আমি কোনোবা এজন স্পেচিয়েল মানুহক আমি ভাল নাপাওঁ কাৰণ মোক কি কাৰণে স্পেচিয়েল মানুহ হিচাপে ভাল পাব মই যদি কিবা এটা কৰি নেদেখা হয় দেশক ভাল পায় সকলোৱে সেইটো কাৰণে সেই দেশৰ কাৰণে সেই গোটেই মানুহখিনি আহিছে আজি অসমৰ কাৰণে গোটেই মানুহখিনি আহিছে যাতে অসমৰ গৌৰৱ হৈছে অসমৰ নামটো হৈছে কাৰণে তো মই এইটো নাভাবোঁ যে সেইটো মোক কিয় নাই চোৱা মই সেইটো নাভাবোঁ কাৰণ মই নিজে কৰি দেখাব লাগিব তেতিয়া আমি অসমৰ কাৰণে আমি চোৱাৰিব পাৰিম মই সেইটো সেইটো ডিফাৰেণ্ট দেখিছোঁ কাৰণ আমি গৈছোঁ সকলোৱে প্ৰাৰ্থনা কৰিছে যে তাই কৰক কিন্তু আগতীয়াকৈ যদি উঠাই দিয়ে তেনেহ'লে মই কৰিমনো কেনেকৈ সেইখিনি বস্তুৰ ডিফাৰেণ্ট আছে যে মই অসমৰ কাৰণে বা দেশৰ কাৰণে কৰি আহিছোঁ সেইটো কাৰণে সকলো উৎফুল্লিত হৈছে আৰু মোৰ কাৰণে নহয় দেশৰ কাৰণে চবেই ফূৰ্তি কৰিছে আৰু থেংক ইউ লাভলী সময় একদম এটা বন্ধ আছে লাষ্ট মই হেৰি লৈ আহিছোঁ চিৰঞ্জিত শৰ্মা অলিম্পিয়ান নমস্কাৰ মোৰ এটা প্ৰশ্ন আছে যে ছোৱালী হিচাপে আপুনি আপোনাৰ ক্ৰীড়া জীৱনত পৰিয়ালৰ পৰা ছাপৰ্ট কি ধৰণে পাইছিলে পৰিয়ালৰ পৰা ছাপৰ্ট পৰিয়ালৰ মা দেউতাৰ ছাপৰ্টতে মই আজি ইমানখিনি আগবাঢ়ি যাব পাৰিলোঁ কাৰণ ছোৱালী বুলি ভাবি পিনি আমাক কেতিয়াও ঘৰতে তহঁতি ঘৰৰ কামহে কৰ আৰু এনেকেদৰে কোৱা নাছিলে মোৰ মা দেউতাই সদায় এইটোৱে সপোন দেখাইছিলে যে এনেকুৱা কিবা কৰি দেখাব লাগিব যে তহঁতি ছোৱালী বুলি যাতে কোনো তহঁতক নকয় যে তহঁতি ঘৰতে সোমাই থাক বুলি মোৰ মা দেউতাই সেইটো মেণ্টেলিটি একেবাৰে সৰুৰ পৰাই মই মোক দিছিলে বা আমাৰ তিনিজনী ছোৱালীকে সেইটো আমাৰ কনফিডেণ্ট দিছিলে যে আমাৰ ওপৰত বিশ্বাস আছে আমি কৰি দেখাম তো মোৰ মা দেউতাই সকলোতকৈ বেছি মোৰ এই জাৰ্ণিটোত কি খাই জন্ম দিছিলে ছোৱালী আচলতে থেংক ইউ মই সকলোকে আজি এই অনুষ্ঠানটো আয়োজন কৰাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ বিশেষকৈ আমাৰ অলিম্পিক এছ'চিয়েশ্যনক কথাটো হ'ল কি তাই ছোৱালীজনী বৰ আৱেগিক লগতে ময়ো বৰ আৱেগিক এতিয়া আপোনালোকৰ প্ৰশ্নটোৰ ওপৰতো মই এনেধৰণে দিব লাগিব যে আমি মই যেনেকুৱা তাইও তেনেকুৱা তাৰমানে আৰু গৰ্বিত বুলি ঠিক ক'ব নোৱাৰি আৰু আমি যিখিনি মই যিখিনি চেষ্টা কৰিছিলোঁ ছোৱালী হিচাপে জন্ম হৈছে যেতিয়া সিহঁতে নিজৰ ওপৰত আত্মনিৰ্ভৰ হওক আৰু তেওঁলোকেও সেইটো কৰি দেখুৱা অলিম্পিকলৈকে যাব আৰু এটা মেডেল এটা লৈ আহিব আৰু সেইটো তাই কৰি দেখুৱালে মোৰতো মোৰ কাৰণে ক'বলগীয়া একো নাই কিন্তু তাইৰ সপোনটো আছে তাই সোণৰ মেডেল এটা অসমলৈ কঢ়িয়াই আনিব নহয় তাইহে আশা সেইটো আৰু সেই আশাটোত আমি আশীৰ্বাদ কৰিম কিবা ক'বা দেউতাক লাভলীনা বিপুল বৰ্মন আছে বিপুলে কেতিয়াবা প্ৰেডিক কৰিছিলে মই তোমাক কোৱা নাই বিপুল বৰ্মন তেওঁ প্ৰথম প্ৰেডিক কৰিছিলে লাভলীনা গৈ পেলাই আনিব বুলি বিপুল বৰ্মন কৈছে বিপুল লাভলীনাৰ লগত মই ইণ্টাৰভিউৰ কাৰণে নহয় মই চাইফিল্ডত গৈ তাইৰ লগত এনেই অকণমান কথা পাতি বিভিন্ন সময় মই অতিবাহিত কৰিছিলোঁ আৰু আচলতে লাভলীনাৰ যিটো আহিবা যিটো ৰেংকিং হেমন্ত দাৰ লগত মই সকলোৱে কথা পাতোঁ ৱৰ্ল্ড নাম্বাৰ 3 আছিলে গতিকে মই তেতিয়াই চিয়'ৰ আছিলোঁ আৰু মই মুখ্যমন্ত্ৰী ডাঙৰীয়াকো কৈছিলোঁ যে লাভলীনা এটা মেডেল আনিবই মই এনেই ভৱিষ্যৎবাণী কৰি বা জ্যোতিষী হিচাপে মই সেই হিচাপে কোৱা নাছিলোঁ মই কৈছিলোঁ যে ৰেংকিংটো চাই যিটো তাইৰ আহিবা ৱৰ্ল্ড ৰেংকিং 3rd আছিলে
গতি মানে এই প্রশ্ন সুদো যে আমি এনশিয়ন যে চাইনিজ টাইপের খেলুড়ে তাই নাম্বার টু আসে তাই খেলার আগে আগে কেন আসে মনের ভাব কোয়ার্টার ফাইনেলখন মনের ভাব তো এইটাই আসে যে মো নিজকে প্রুভ করব আসে আর মেডেল বাউট আসে তো মোর বহুত মই ভাবিছিল যে মই জিকিবই লাগিব আর তার আগত মই অপোনেন্টক চোৱা নাছিলো কারণ তার আগলৈকে মই ভাবিছিল যে কোনোবা এজনী ছোৱালীক মই বিট করব লাগিব কিন্তু সেইখন বাউটের আগত মই ভাবিছিল যে মই নিজক বিট করব লাগিব তেতিয়াহে মই তাক বিট করব পাৰিম তো মই মেন্টালিটি এটাই আছিল সেইটো টাইমত যে মই মারিমেই জিকিমেই মাত্র খুব সুন্দর মানে সেইখন একটা প্রশ্ন যে স্কুল সাইকেলত পরিণত হল লাভলীনা অসম নহয় সমগ্র দেশের স্কুল সাইকেলত পরিণত হয়েছে এতিয়া লাভলীনা আমার ইয়ং জেনারেশন নবপ্রজন্মৰ খেলুৱৈ লাভলীনা বহুত কিবা ভাবি থৈছে তেওঁলোকক কি মেছেজ দিব কি বাৰ্তা দিব লাগে নতুন যিখিনি লৰা ছোৱালী ওলাই আহিছে কাৰণ সেইখিনিৰ ওপৰতে গোটেই ভৱিষ্যতটো তেওঁলোকৰ ওপৰতে ডিপেণ্ড কৰিব তেওঁলোকৰ হাততেই আছে আমাৰ দেশখনক আগবঢ়াই নিয়াৰ তো মই তেওঁলোকক এইটোৱে ক'ম যে যিকোনো লাইনতে যদি যিটো বস্তু কৰিবলৈ আছে সেই বস্তুটোৰ ওপৰত যাতে ইমানেই ধ্যান দিয়ক বাকী বস্তুখিনি যাতে ডিষ্ট্ৰেক্ট নহওক অকল নিজৰ ফ'কাচ ৰাখক যাতে নিজৰ এইমটো পূৰা কৰিব পাৰে মই সামৰিব লাগিব আচলতে আমাৰ একেবাৰে সময় নাই আমাৰ মই সাংবাদিকে প্ৰশ্ন কৰিব খুজিছিলে তেওঁলোকক মই প্লিজ ফাইনেল তেওঁ যাব লগা আছে ইতিমধ্যে তেওঁ ফাইনেলি ব্ৰেকফাষ্ট কৰা নাই এই ছোৱালীজনীয়ে মেডেল জিকিও সকলোকে কন্দুৱালে আৰু আজিও সকলোকে কন্দুৱাইছে কিন্তু এই চকুলোকৰ যে ওলাইছে এইবোৰ সকলো সুখৰ চকুলো পিতৃ মাতৃৰ আশীৰ্বাদতকৈ ডাঙৰ একো হ'ব নোৱাৰে মোৰ এজনী ছোৱালী আছে মই বিচাৰিম খেলত শিক্ষা কঠোৰ হ'লেও স্বভাৱ চৰিত্ৰ আৰু ব্যৱহাৰত তাই তোমাৰ দৰে হওক মোতকৈও তাই তোমাৰ দৰে হওক লাভলীনা বহুতৰ কাৰণে অনুপ্ৰেৰণা আৰু আদৰ্শৰ উৎস হওক অনুৰোধ জনাব বিচাৰিছোঁ আমাৰ মাজত হেমন্ত কুমাৰ কলিত ডাঙৰীয়া আছে তেখেতে দুআষাৰ ক'ব বিচাৰিছে এইখিনিতে এটা কথা মই ক'ব বিচাৰিছোঁ আপোনালোকক যিহেতু লাভলীনাই বিচাৰিছে চেমনীয়াৰ লগত কথা পাতিবলৈ মই অসম বক্সিং সন্থা আৰু অসম অলিম্পিক সন্থাৰ সহযোগত আমাৰ চৰকাৰৰ মন্ত্ৰী আছে বিমল বৰা ডাঙৰীয়া আমি আটাই সহযোগত আমি যেতিয়া কভিড পৰিস্থিতিটো ঠিক হ'ব লাভলীনা ঘৰলৈ আহক আমি চেমনীয়াৰ লগত এটা অনুষ্ঠান আমি ৰাখিম বুলি লাভলীনাক কথা দিলোঁ ধন্যবাদ এনেকৈয়ে প্ৰত্যেকটো সপোন পূৰা হৈ যাওক প্ৰত্যেকটো সুৰুজে নতুন বতৰা কঢ়িয়াই লৈ আনক আমাৰ সকলোৰে আশীৰ্বাদ মৰম আৰু শুভকামনা আছে আৰু আজিৰ অনুষ্ঠানটি আমি ইমানতে সামৰণি মাৰিছোঁ নতুন আশালৈ ওলাই যোৱা ছোৱালীজনী এদিন আৰু বেছি মেডেল লৈ গৌৰৱ লৈ আমালৈ ঘূৰি আহিব আৰু সুস্বাস্থ্যৰে ঘূৰি আহিব লাভলীনাৰ সুস্বাস্থ্য আৰু সফলতা কামনা কৰিলোঁ সকলোকে এতিয়া আমি জলযোগৰ অংশ ল'বলৈ অনুৰোধ কৰিছোঁ কিনে